নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ বাবুগলা পেট এণ্ড এনিমেল চেনেলটোলৈ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ভিডিঅ'টো। আহক চাওঁ আজিৰ ভিডিঅ'টো আৰু জানি থওঁ বগলীৰ বিষয়ে। আৰু বহুতো প্ৰজাতিৰ পক্ষী অৰ্থাৎ চৰাই চিৰিকটি আছে, তাৰ ভিতৰত বগলী কোনবিলাকক কয় আৰু বগলী কেনেকৈ চৰে আৰু বগলীয়ে কি খায় ইয়াৰ বিষয়ে কিছু কথা জানো। আহক পোনপ্ৰথমে চাই লওঁ আজিৰ ভিডিঅ'। নিশ্চয় পোনপ্ৰথমে চাই লওঁ ভিডিঅ'টো। এইসকলকে বগলী বুলি কোৱা হয়। তেওঁবিলাকে খাদ্যৰ নামত মাছ, বেং, কেঁচু, কুমটি, পোক পৰুৱা ইত্যাদি খায় আৰু তেনেধৰণে তেওঁবিলাকৰ আহাৰ ওলালে এনেকৈ জাক পাতি চৰে। যদিহে বগলী কোন জাত পক্ষীক কোৱা হয় বা বগলী জাক কেনেকুৱা থাকে, এই কথাখিনি যদি কিছু জানিবলৈ বাকী আছিলে তেতিয়াহ'লে আজি ভিডিঅ'টো চাই নিশ্চয় কিঞ্চিত হ'লেও বগলীৰ বিষয়ে বুজিব পাৰিলে বুলি আশা ৰাখি আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিবলৈ লৈছোঁ। লগ পাম এনেকুৱা আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে সুৰক্ষিত থাকক আৰু নিজ নিজ কামত ব্যস্ত থাকক, ইয়াকে জনাই আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিবলৈ লৈছোঁ। জয় আই অসম।